প্ৰথম কথা হ'ল যে ভূপেন বৰা ডাঙৰীয়া কোনটো সংস্কৃতিত কোনখন সমাজক লৈ তেওঁ জন্মগ্ৰহণ কৰিছে। আজি মোৰ বিশ্বাস হৈছে যে তেওঁ সেইখন সমাজত তেওঁ জন্মগ্ৰহণ কৰা নাই, তেখেতৰ পূৰ্বজন্ম আমি চাব লাগিব, ইয়াত জন্মগ্ৰহণ কৰিছিল নে বংগীয় মুছলমানৰ ঘৰত জন্মগ্ৰহণ হৈছিল। আপোনালোকে ক'ব পাৰে যে আমি ভাৰতীয় জনতা পাৰ্টি হিন্দু মুছলমান পলিটিক্স কৰোঁ, আজি প্ৰমাণ হ'ল আমি হিন্দু মুছলমান পলিটিক্স কৰোঁ নে তেখেতসকলে হিন্দু মুছলমান পলিটিক্স কৰে। তেখেতৰ যিটো বক্তব্য, এখন কাব্য মহাভাৰতৰ দৰে কাব্য, যিখন কাব্যত আজিও আমি সেইখন কাব্যৰ পৰা যি গুণ এতিয়াও আমি 100% আহৰণ কৰিব পৰা নাই, অধ্যয়নত আছে। অকল ভাৰতবৰ্ষত নহয়, ভাৰতবৰ্ষৰ বাহিৰতো বিভিন্ন দেশত সেই কাব্যখনক লৈ এতিয়াও অধ্যয়ন চলি আছে। মহাভাৰতৰ যুদ্ধ, ৰামায়ণৰ সেই ইতিহাস, তাৰমানে সেইখনক আপুনি নস্যাত কৰিলে, আজি জেহাদীৰ লগত তুলনা কৰিলে, লাভ জেহাদীৰ লগত, ইয়াতকৈ জঘন্য, নিলজ্জ আৰু ৰাজনীতিৰ ঊৰ্ধত ইমান তললৈ যাব পাৰে, ৰাজনীতিৰ কাৰণে তেওঁ নিজৰ ধৰ্মৰ বিৰুদ্ধে যাব পাৰে, সেইটোৱে সকলোতকৈ আচৰিত কথা, সেইটোৱে যথেষ্ট এটা ডাঙৰ তাৎপৰ্যপূৰ্ণ তেখেতৰ মন্তব্য। তেখেত আচলতে বাংলাদেশী মুছলমানৰ দ্বাৰা আগ্ৰাসনৰ এজন ব্যক্তি হিচাপে আজি প্ৰমাণ হ'ল, আৰু UDF আৰু তেওঁৰ কংগ্ৰেছ দলৰ মাজত যে কোনো পাৰ্থক্য নাই, তেখেতলৈ কৈ আছিল না যে আমি UDFক আমি নলওঁ, কিন্তু আজি প্ৰমাণ হ'ল যে তেখেতসকলৰ বক্তব্য আৰু বদৈন আজমলৰ বক্তব্যৰ মাজত কোনো পাৰ্থক্য নাই। আপুনি নিজে এজন সাংবাদিক, আপুনি ভাবকচোন যে ককাকে আহি সপোন দেখুৱাইছে, তাৰমানে আমি যে সৰুকালত যে ল'ৰা ছোৱালীক যে আমি যে আমাৰ গাঁৱলীয়া ভাষাত ভুৰকুৱা বুলি কওঁ, যে কিবাকে আত্মসন্তুষ্টি কৰিব লাগে, আমি যে কিছুমান কাহিনী কৈ থাকোঁ ভাত খুৱাই থাকোঁতে সৰু সৰু ল'ৰা ছোৱালীবিলাকক, যে মই ৰাতি এটা সপোন দেখিলোঁ, সপোনত এনেকৈ আহিল, তেনেকৈ হ'ল, আৰু সৰু ল'ৰা ছোৱালী কণকণ শিশুটোৱে সেইটো সপোনটোক ভাবি ভাবি ভাতটো খুৱায়। অসমৰ মানুহক ইমান বুৰ্বক বুলি ভাবিছে নেকি, বা আমাক ইমান বুৰ্বক বুলি ভাবিছে নেকি? আমাৰো 55 বছৰ বয়স হ'ল, ৰাজনীতিত আমিও আছোঁ, আপোনালোকো আছে, ইমান অসমৰ ৰাইজ বুৰ্বক নহয়। তেখেতক কেতিয়াও এই বৈষ্ণৱ ভকতে ক্ষমা নকৰে। অসমৰ কোনো অসমীয়াই, কোনো হিন্দু মানুহে ভাৰতবৰ্ষত তেওঁক ক্ষমা নকৰে। আৰু মই ভাবোঁ যে এইটো এটা ডাঙৰ ঘটনা। এফালে প্ৰভু ৰামচন্দ্ৰ আৰু শ্ৰীকৃষ্ণ, এটা এটা অৱতাৰত প্ৰভু ৰামচন্দ্ৰই ইয়াত জন্মগ্ৰহণ কৰিছিল, এটা অৱতাৰত প্ৰভু শ্ৰীকৃষ্ণই জন্মগ্ৰহণ কৰিছিল। সেই অৱতাৰৰ ব্যক্তিক তেওঁ জেহাদীৰ লগত তুলনা কৰিছে, লাভ জেহাদী। আপুনি ভাবকচোন কথাটো, মোৰতো গাৰ নোম শিয়ৰি যোৱা এটা ঘটনা হৈছে যে মই ৰাজনীতি কৰিম, তাৰ কাৰণে মোৰ ধৰ্ম মই সলাই পেলাম, মই কৰিব নোৱাৰোঁ, মই নোৱাৰোঁ, এটলিষ্ট মোৰ ইতিহাস, মোৰ পূৰ্বপুৰুষক মই কেতিয়াও অপমান কৰিব নোৱাৰোঁ, এইটো 100% নকৰোঁ। ৰাজনীতি কৰোঁ নকৰোঁ বেলেগ কথা, কিন্তু মোৰ ধৰ্মটোক এটা বেলেগ এটা জেহাদীৰ লগত মই তুলনা কৰিম। ধৰ্ম বুলি এইকাৰণে কৈছোঁ কাৰণ প্ৰভু শ্ৰীকৃষ্ণৰ কথা তেওঁ উল্লেখ কৰিছে। শ্ৰীকৃষ্ণক আমি সেৱা কৰোঁ, শ্ৰীকৃষ্ণক আমি সদায় তেওঁক আশীৰ্বাদ লৈ আমি ঘৰৰ পৰা ওলাই যাওঁ। তেখেতে আচলতে বৈষ্ণৱসকলক অপমান কৰিছে, তেখেতসকলে সত্ৰাধিকাৰসকলক অপমান কৰিছে, তেখেতে অসমীয়া জাতিটোক অপমান কৰিছে। সেই অপমান আমি কেতিয়াও সহ্য নকৰোঁ, আৰু ভৱিষ্যত অসমীয়া মানুহে তেখেতৰ প্ৰতি থকা মৰম সেইটো ৰাইজে অসমীয়া মানুহে সিদ্ধান্ত ল'ব, সেইটো আৰু মই ক'বলৈ নাযাওঁ। কিন্তু এটা কথা ঠিক যে ইমান নাটকীয়ভাৱে তেখেতে কথা কৈছে, অসমৰ ৰাইজে বুজি পাইছে। আচলতে অৱসৰ তেখেতে ল'বই লাগে। তেখেতৰ ইতিমধ্যে তেখেতে নিজে মনৰ কথাটো ক'লে যে মোৰ দা এন আহিলে, সেইকাৰণে তেখেতে ভাবিছে যে মই যদি গাঁৱত বৈষ্ণৱ হৈ বা ভকত হৈ যদি নামঘৰত মই এইবিলাক কথা কওঁ, মোক ভকতসকলে ক্ষমা কৰিব। অসমৰ ৰাইজে বুজি পাইছে, অসমৰ ৰাইজ ইমান অবুজ নহয়। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইকাৰণে তেখেতক আজি এইটো ৰূপত মাতিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইকাৰণেই কৈছে যে লাভ জেহাদৰ কথাটোত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰিয়েক্ট কৰিছে, সাধাৰণতে তেখেতে ৰিয়েক্ট নকৰে, দুখ পাইছে, কাৰণ আমি এইখন অসমত আমি এনেকেই চলি আহিছোঁ, আমাৰ পূৰ্বপুৰুষসকল এনেকেই চলি আহিছে।
মই মোৰ ছোৱালীটোক এজন জেহাদীৰ লগত মই কেতিয়াও বিয়া হ'বলৈ নিদিওঁ আৰু কেতিয়াও এইটো নকৰোঁ। তাৰপিছত মই সেই জেহাদীজনক প্ৰভু শ্ৰীকৃষ্ণৰ লগত তুলনা কৰিছোঁ। তেতিয়া আপোনাৰ জোঁৱাই তেতিয়ালৈ আপুনি ভাবি লওক আৰু ভৱিষ্যতে, মই নাজানো আপুনি কিমান তললৈ যাব পাৰে ৰাজনীতিৰ ঊৰ্ধত, কিন্তু নেপায় এইবিলাক কাম কৰিব। বহুত ৰাজনীতিত ঊৰ্ধত থাকিলে মানুহ ইমান তললৈ যাব নালাগে। ইমান নিষ্ক্ৰিয় ৰাজনীতি কংগ্ৰেছ দলে সদায় কৰে আৰু তাৰ পৰিণাম কংগ্ৰেছ দলে ভুগিব লাগিব।